পূৰ্বে নোহোৱা এক দৃশ্য এয়া। প্ৰথমবাৰলৈ মুকলিকৈ এনেদৰে ওলাই আহিল মণিপুৰৰ আৰম্বৈ টেংগলৰ দল, হাতত অত্যাধুনিক মাৰণাস্ত্ৰ। বিগত বৰ্ষৰ মে মাহৰ পৰা সাম্প্ৰদায়িক সংঘৰ্ষত জৰ্জৰিত বিধ্বস্ত হোৱা মণিপুৰত মেইটেইসকলৰ সুৰক্ষাৰ বাবে আৰম্বৈ টেংগলে ইম্ফল ভেলীৰ সকলো মন্ত্ৰী, বিধায়ক আৰু সাংসদক একত্ৰিত হ'বলৈ জাৰি কৰিছিল চমন। আৰম্বৈ টেংগলৰ এই চমন মৰ্মে বুধবাৰে ৰাজধানী ইম্ফলৰ ঐতিহাসিক কংলা ফ্ৰণ্টত আয়োজিত বৈঠকত উপস্থিত হ'ল মুখ্যমন্ত্ৰী এন বীৰেন সিং। বৈঠকত উপস্থিত হ'ল ইম্ফল ভেলীৰ মুঠ 39 বিধায়ক, উপস্থিত হ'ল সাংসদো। ইয়াৰ পূৰ্বে ৰাজধানী ইম্ফলৰ ৰাজপথত এনেদৰেই আগবাঢ়ি অহা দেখিবলৈ পোৱা হ'ল আৰম্বৈ টেংগলৰ নেতা সদস্যসকলক। আৰম্বৈ টেংগলৰ নেতৃত্বত উপস্থিত হোৱাৰ পাছতে মুখ্যমন্ত্ৰীসহ 39 বিধায়কৰ উপস্থিতিত লোৱা হয় কেতবোৰ সিদ্ধান্ত। লগতে আৰম্বৈ টেংগলে পাঠ কৰোৱা শপত বাক্য পাঠ কৰিলে মুখ্যমন্ত্ৰীসহ 39 বিধায়কে। এনেদৰে মেইটেই সম্প্ৰদায়ৰ সৰ্বাংগীন সুৰক্ষাৰ শপত বাক্য পাঠ কৰি সকলোৱে গ্ৰহণ কৰিলে কেতবোৰ সিদ্ধান্ত। সিদ্ধান্তবোৰৰ ভিতৰত আছে কুকি উগ্ৰপন্থীসকলৰে থকা যুদ্ধবিৰতি প্ৰত্যাহাৰ, মণিপুৰৰ পৰা আছাম ৰাইফলছক প্ৰত্যাহাৰ আৰু কুকি সম্প্ৰদায়ক দিয়া এছটি মৰ্যাদা প্ৰত্যাহাৰ। এই দাবীসমূহ সংশ্লিষ্ট কৰ্তৃপক্ষই 15 দিনৰ ভিতৰত পূৰণ কৰিব লাগিব বুলিও প্ৰস্তাৱ গ্ৰহণ কৰে কংলা ফ্ৰণ্টৰ এই বৈঠকত। উল্লেখযোগ্য যে মণিপুৰ উচ্চ ন্যায়ালয়ৰ এক ৰায়দানৰ পিছৰে পৰা ৰাজ্যখনত সাম্প্ৰদায়িক সংঘৰ্ষ আৰম্ভ হৈছিল। ইম্ফলৰ পৰা বিশ্বজিৎ এহেনথেমৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পূৰ্বে নোহোৱা এক দৃশ্য এয়া। প্ৰথমবাৰলৈ মুকলিকৈ এনেদৰে ওলাই আহিল মণিপুৰৰ আৰম্বৈ টেংগলৰ দল, হাতত অত্যাধুনিক মাৰণাস্ত্ৰ। বিগত বৰ্ষৰ মে মাহৰ পৰা সাম্প্ৰদায়িক সংঘৰ্ষত জৰ্জৰিত বিধ্বস্ত হোৱা মণিপুৰত মেইটেইসকলৰ সুৰক্ষাৰ বাবে আৰম্বৈ টেংগলে ইম্ফল ভেলীৰ সকলো মন্ত্ৰী, বিধায়ক আৰু সাংসদক একত্ৰিত হ'বলৈ জাৰি কৰিছিল চমন। আৰম্বৈ টেংগলৰ এই চমন মৰ্মে বুধবাৰে ৰাজধানী ইম্ফলৰ ঐতিহাসিক কংলা ফ্ৰণ্টত আয়োজিত বৈঠকত উপস্থিত হ'ল মুখ্যমন্ত্ৰী এন বীৰেন সিং। বৈঠকত উপস্থিত হ'ল ইম্ফল ভেলীৰ মুঠ 39 বিধায়ক, উপস্থিত হ'ল সাংসদো। ইয়াৰ পূৰ্বে ৰাজধানী ইম্ফলৰ ৰাজপথত এনেদৰেই আগবাঢ়ি অহা দেখিবলৈ পোৱা হ'ল আৰম্বৈ টেংগলৰ নেতা সদস্যসকলক। আৰম্বৈ টেংগলৰ নেতৃত্বত উপস্থিত হোৱাৰ পাছতে মুখ্যমন্ত্ৰীসহ 39 বিধায়কৰ উপস্থিতিত লোৱা হয় কেতবোৰ সিদ্ধান্ত। লগতে আৰম্বৈ টেংগলে পাঠ কৰোৱা শপত বাক্য পাঠ কৰিলে মুখ্যমন্ত্ৰীসহ 39 বিধায়কে। এনেদৰেই মেইটেই সম্প্ৰদায়ৰ সৰ্বাংগীন সুৰক্ষাৰ শপত বাক্য পাঠ কৰি সকলোৱে গ্ৰহণ কৰিলে কেতবোৰ সিদ্ধান্ত। সিদ্ধান্তবোৰৰ ভিতৰত আছে কুকি উগ্ৰপন্থীসকলৰে থকা যুদ্ধবিৰতি প্ৰত্যাহাৰ, মণিপুৰৰ পৰা আছাম ৰাইফলছক প্ৰত্যাহাৰ আৰু কুকি সম্প্ৰদায়ক দিয়া এছটি মৰ্যাদা প্ৰত্যাহাৰ। এই দাবীসমূহ সংশ্লিষ্ট কৰ্তৃপক্ষই 15 দিনৰ ভিতৰত পূৰণ কৰিব লাগিব বুলিও প্ৰস্তাৱ গ্ৰহণ কৰে কংলা ফ্ৰণ্টৰ এই বৈঠকত। উল্লেখযোগ্য যে মণিপুৰ উচ্চ ন্যায়ালয়ৰ এক ৰায়দানৰ পিছৰে পৰা ৰাজ্যখনত সাম্প্ৰদায়িক সংঘৰ্ষ আৰম্ভ হৈছিল। ইম্ফলৰ পৰা বিশ্বজিৎ এহেনথেমৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।